নমস্কার, মই গৌতম দেৱশৰ্মা, কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ এজন সহকাৰী শিক্ষক। আপোনালোকে আটাইয়ে জানে যে কৰোণা ভাইৰাছে যি গোটেই বিশ্বত ত্ৰাসৰ সৃষ্টি কৰিছে তাৰ প্ৰভাৱ আমাৰ অসমতো পৰিছে। বিশেষকৈ আমাৰ দশম শ্ৰেণীৰ যিসকল ছাত্ৰ ছাত্ৰী আছে, যিসকলে 2021 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'ব, তেওঁলোকে এটা সাংঘাতিক লোকচানৰ সন্মুখীন হ'ব লগা হৈছে, বিশেষকৈ পঢ়া শুনাৰ ক্ষেত্ৰত। গতিকে তেওঁলোকক যাতে ঘৰতে বহি কিবা অকণমান শিকিব পাৰি তাৰ কাৰণে আমি এটা প্ৰচেষ্টা হাতত লৈছোঁ। আমাৰ এই প্ৰচেষ্টাটোক এটা নামকৰণ কৰিছোঁ, ঘৰতে বহি শিক্ষা। গতিকে এই প্ৰচেষ্টাৰ আধাৰত আজি আমি দশম শ্ৰেণীৰ সেৱাৰ যি পাঠ্যক্ৰম আছে তাৰ এটা চেপ্টাৰ, এটা অনুশীলনী দীঘাত সমীকৰণ আমি আজি আলোচনা কৰিম। চেপ্টাৰটো হ'ল দীঘাত সমীকৰণ। দীঘাত সমীকৰণ, যাক ইংৰাজীত কোৱা হয় কোৱাড্ৰেটিক ইকুৱেশ্যন। গতিকে এই দীঘাত সমীকৰণত যোৱাৰ আগতে আমি অকণমান চেষ্টা কৰিম যে সমীকৰণ বস্তুটো কি। আমি যদি এনেকৈ এটা লিখোঁ, ছাপ'জ এক্স প্লাছ থ্ৰী ৱাই প্লাছ ছিক্স, এইটো এটা সমীকৰণ হ'লনে? আমি কওঁ যে এই মুহূৰ্তলৈকে এইটো এটা সমীকৰণ নহয়, এইটো হৈছে এটা ৰাশি। এইটো কি? এটা ৰাশি। ই এতিয়াও এটা সমীকৰণ হোৱা নাই। যদি মই এনেকৈ লিখোঁ এক্স প্লাছ থ্ৰী ৱাই প্লাছ ছিক্স ইকুৱেল টু ছাপ'জ জিৰ' বা যিকোনো মই দিব পাৰোঁ মাইনাছ ছেভেন প্লাছ টেন ফিফটি, তেতিয়াহ'লে ই এটা সমীকৰণ হ'ব। সমীকৰণ হ'ব লাগিলে এটা সমান চিন থাকিব লাগিব, তাৰ বাওঁফাল থাকিব লাগিব, তাৰ সোঁফাল থাকিব লাগিব। গতিকে এইটো এটা সমীকৰণ। ইয়াত আমাৰ দুটা ৰাশি আছে, এক্স আৰু ৱাই। এইটো এটা বীজগণিতীয় সমীকৰণ, এলজেব্ৰিক ইকুৱেশ্যন, বীজগণিতীয় সমীকৰণ। এইটো হ'ল সমীকৰণ আৰু ৰাশিৰ পাৰ্থক্য। এতিয়া আমি আহিম দীঘাত সমীকৰণলৈ। চ' দীঘাত সমীকৰণ কি? যিবিলাক বীজগণিতীয় সমীকৰণৰ চলকৰ সৰ্বাধিক ঘাত হৈছে দুই, চলকৰ সৰ্বাধিক ঘাত কিমান? দুই। তেনেকুৱা সমীকৰণক আমি কি বুলি ক'ম? দীঘাত সমীকৰণ বুলি ক'ম। গতিকে মই যদি এটা উদাহৰণ দিওঁ, আগতে এটা উদাহৰণেৰে আৰম্ভ কৰোঁ, তাৰপিছত মই তাৰ ডেফিনেশ্যনটো লিখি দিম। ছাপ'জ এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স প্লাছ ছিক্স ইকুৱেল টু জিৰ'। এই সমীকৰণটোত আমি দেখা পাইছোঁ এক্স আছে তাৰ চলক, আৰু এক্সৰ সৰ্বাধিক ঘাত ইয়াত হৈছে দুই, ইয়াত এক্সৰ ঘাত হৈছে ওৱান, ইয়াত নাই, এক্স টু দি পাৱাৰ জিৰ', তাৰমানে পাৱাৰ কমি গৈছে। চ' আমি কওঁ এই যে এক্স চলকটো তাৰ সৰ্বাধিক ঘাত হৈছে দুই, গতিকে এই সমীকৰণটো কি? এটা দীঘাত সমীকৰণ। ই হৈছে এটা দীঘাত সমীকৰণ। ঠিক তেনেকৈ আমি পিও ল'ব পাৰোঁ, ছাপ'জ পি স্কোৱাৰ মাইনাছ ছেভেন পি প্লাছ কিবা এটা দিলোঁ আৰু আমি, ছাপ'জ নাইন ইকুৱেল টু ফাইভ, ইয়ো কি হ'ব? এটা দীঘাত সমীকৰণ হ'ব, ইয়াত চলকটো হৈছে পি। গতিকে আমি দীঘাত সমীকৰণ কেনেকুৱা হয় তাৰ আকাৰটো আমি গম পাম। গতিকে দীঘাত সমীকৰণৰ সংজ্ঞাটো এতিয়া যদি মই দিব খোজোঁ, মই কেনেকৈ ক'ম? যে যি বীজগণিতীয় সমীকৰণত চলকৰ সৰ্বাধিক ঘাতটো তাকে দীঘাত সমীকৰণ বলে। গতিকে আমি দীঘাত সমীকৰণ কি বস্তু সেয়া আমি গম পাওঁ। এতিয়া আমি মানুহ, আমাৰ যেনেকৈ হাত ভৰি আছে, চকু কাণ আছে, এটা মানুহ বুলি ক'লে আমি এটা আকৃতি বুজোঁ, এটা প্ৰামাণিক আকাৰ আছে, দুখন হাত, দুখন ভৰি, দুটা চকু, এটা নাক, এটা মূৰ। এটা কুকুৰ বুলি ক'লে আমি এটা আকাৰ আমাৰ মনত আহে, এখন টেবুল বুলি ক'লে এটা আকাৰ মনত আহে। গতিকে দীঘাত সমীকৰণৰো এটা আকাৰ আছে, এটা প্ৰামাণিক ৰূপ আছে, এটা ষ্টেণ্ডাৰ্ড তাৰ এটা ফৰ্ম আছে। গতিকে দীঘাত সমীকৰণৰ যি প্ৰামাণিক ৰূপ সেইটোনো কেনেকুৱা, আমি এতিয়া সেই বিষয়ে আলোচনা কৰি চাওঁ। এইখিনি মহাৰি দিছোঁ, এতিয়া
আমি দ্বিঘাত সমীকরণৰ প্ৰামাণিক ৰূপৰ বিষয়ে আমি কথা কৰিম। প্ৰামাণিক ৰূপ বা দ্বিঘাত সমীকৰণৰ প্ৰামাণিক ৰূপ বা আকাৰটো হ'ল আমি তাক ষ্টেণ্ডাৰ্ড ফৰ্ম বুলি কয়, এনেকৈ লিখিম এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ'। কিন্তু ইয়াত এটা কথা আছে, এক্স স্কোৱাৰৰ লগত যিটো সহগ আছে এ, দিছ এ কেন নট বি ইকুৱেল টু জিৰ', এ জিৰ' হ'ব নোৱাৰে। এ যদি জিৰ' হৈ যায় তেনেহ'লে ইয়াত এক্স স্কোৱাৰ ইনটু জিৰ' জিৰ' হৈ যাব, গতিকে গোটেই সমীকৰণটোত আমাৰ এই এক্স স্কোৱাৰ টাৰ্মটোৱেই নাথাকিব, এই পদটোৱেই নাথাকিব, তেতিয়া ইয়াৰো দ্বিঘাত সমীকৰণ হৈ নাথাকিব, গতিকে এই এটো আমাৰ জিৰ' হ'ব নোৱাৰে। ইয়াত দুটা কথা আছে, যদি বি ইকুৱেল টু জিৰ' হৈ যায় তেনেহ'লে আমি কেনেকুৱা এটা চেহেৰা পাম, এ এক্স স্কোৱাৰ প্লাছ চি ইকুৱেল টু জিৰ'। এই ক্ষেত্ৰত আমি এই দ্বিঘাত সমীকৰণটোক কি বুলি ক'ম, বিশুদ্ধ দ্বিঘাত সমীকৰণ বুলি ক'ম, পিয়'ৰ কোৱাড্ৰেটিক ইকুৱেশ্যন। যদি বি জিৰ' হৈ থাকে তেতিয়া আমাৰ অকল এইখিনিহে থাকিব, বি নাথাকিব। আনহাতে যদি আমাৰ বি জিৰ' নহয় তেতিয়া আমি কি পাম, ইফ বি ইজ নট ইকুৱেল টু জিৰ' তেতিয়া আমি কি পাম, এইটো এনেকুৱাই থাকি যাব, এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ'। তেতিয়া ইয়াক ইংৰাজীত কোৱা হয় এফেক্টেড কোৱাড্ৰেটিক ইকুৱেশ্যন, অৰ্থাৎ বিশুদ্ধ দ্বিঘাত সমীকৰণ নহয়, ই এটা মিশ্ৰ দ্বিঘাত সমীকৰণ হৈ থাকে। তাৰমানে তাত এক্সৰ ঘাত এক হৈও আছে। এইখিনি হ'ল দ্বিঘাত সমীকৰণ সম্পৰ্কে যিখিনি একেবাৰে প্ৰিলিমিনাৰী নলেজ, যিখিনি আমাৰ একেবাৰে আদি জ্ঞান। গতিকে আমি গম পালোঁ দ্বিঘাত সমীকৰণ কি বস্তু আৰু তাৰ প্ৰামাণিক আকাৰটো কেনেকুৱা হয়। থেংক ইউ।